हेलो फ्रेंड्स, रुमी जा खोलर आरो एटी नतुन ब्लॉग लय मय रुमी आपनालोक सकलके पुनरबार स्वागतम जनाइसु। आजि आको आइसु एटा नतुन दिन लय आपनालोकर माजले। दिन तो की करू साइ थाकिबो आरो जदि ভাল লাগে তেনতে এটা লাইক নিশ্চয় দিব। এতিয়া লৈছো ব্রেকফাস্ট কৰিবলে এজ ইউজুৱেল টুকটুকে আৰু মই যিটো কৰোঁ প্ৰায়ে পুৰি আৰু ডিমৰ ভুজি। আসলে ৰাতিপুৱা মই ভাত খাই বেয়া পাওঁ আৰু টুকটুকেও নাখায়। এওঁক পিছে ভাত খুৱাই পঠিয়াওঁ কাৰণ দিনটোৰ কাৰণে যেতিয়া ওলাই যায় গতিকে ভাতকিটা খাই গলে মনটো ভাল লাগে। তেওঁ ভাত খাই গল আৰু আমি খাইছো পুৰি। সপ্তাহটোৰ 4-5 দিনমান পুৰিয়ে খাওঁ, বাকী কেইদিন বেলেগ কিবা কিবি চলে। আৰু খাই আছো টুকটুকৰ লগতে ময়ো কাৰ্টুন চাই চাই। আৰু এইখন মোৰ বিছনা, এয়া ধূপ হৈ উঠিলে বিছনাখনৰ নতুন এটা অৱতাৰ নিশ্চয় আপোনালোকে মন কৰিছে। আৰু কিয় এই নতুন অৱতাৰটো দিবলগীয়া হ'ল সেইটো নিশ্চয় গম পাইছে। ধূপ আজিকালি খুব বাগৰে, যেনি তেনি বাগৰি দিয়ে আৰু মানে বিছনাৰ পৰা পৰিব বুলি ভয়তে এনেকৈ চাৰিওফালে বেৰা দিবলগীয়া অৱস্থা। এফালে গাৰু, এফালে কাপোৰ তেনেকৈ দি থওঁ, তাক গাঁতত ভৰোৱাই থোৱা নিচিনাকৈ ভৰাই থ'বলগীয়া হয়। উপায় নাই আৰু নহ'লে, কাৰণ এনিটাইমটো তাৰ লগত মই ৰখি থাকিব নোৱাৰোঁ। এতিয়া খাই বৈ উঠিলোঁ আৰু এয়া মই মাইক্ৰ'ফাইবাৰৰ যিটো গ্ল'ভ পায় ডাষ্টিং গ্ল'ভ, সেইটোৱে মই চাফা কৰিবলৈ লৈছোঁ। এইখনে ডাষ্টিং কৰিবলৈ খুব ভাল হয় আচলতে। মই কিন্তু খুব ভাল পাইছোঁ, অনলাইন আনিছিলোঁ, ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ। আৰু এইখন হৈছে মোৰ নতুনকৈ মই পাৰিবলৈ লৈছোঁ এতিয়া ডাইনিঙত ৰানাৰ। আচলতে এখন এখন মাফলাৰ হয়, এওঁ আজি 2-3 বছৰৰ পৰা নামাৰে, পেলাই থৈ দিছিলে। পটকৈ সেইদিনা চকুত পৰিলে, ভাবিলোঁ এনেই পৰি থকাতকৈ ইয়াক ইউটিলাইজ কৰোঁ আৰু সেই বুলি ভাবিয়েই ডাইনিঙত ৰানাৰ হিচাপে ইউজ কৰিছোঁ। আৰু কালাৰটো মোৰ মিলি গৈছে বাকীখিনিৰ লগত, সেইকাৰণে মই কিন্তু ভালেই দেখিছোঁ পিছে। আপোনালোকে কেনেকুৱা দেখিছে ক'বচোন। ডাষ্টিং কৰি হোৱাৰ পাছত ধ্ৰুৱক গা ধুৱাই আনিলোঁ আৰু এইটো দেখিছেনে উৎপাতখন, ককায়েকে ধৰি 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 আছে, এয়া খেলাই আছে। হেই গাইজ, ধ্ৰুৱক গা চা ধুৱাই আজৰি হ'লোঁ। এতিয়া তাক অকণমান শুৱাই ল'বলৈ শুৱাবলৈ চেষ্টা কৰোঁ, জানো হুৱে নে নহয় নাজানো। তাক শুৱাই লোৱাৰ পাছত মই ভাত বনাবলৈ যাম দুপৰীয়া। এতিয়া কিন্তু 12 বাজি পাৰে হৈ গ'ল, এতিয়ালৈকে যাবই পৰা নাই, গাখীৰ আহিছে। গাখীৰ দিবলৈ আহিছিলে, গাখীৰখিনি লৈ থৈ আহিছোঁ, সেইখিনি গৰম কৰিব লাগিব। আজি দুপৰীয়া ভাতসাঁজ একেবাৰে চিম্পল হ'ব। এওঁ অকণমান আগতে অৱশ্যে মাছ দি থৈ গৈছে, কিন্তু সৰু সৰু মাছ, কি মাছ মই এতিয়ালৈকে চোৱাই নাই। টিভি চাউণ্ডটো কমাই দিয়া না, টিভি চাউণ্ডডাল চাগে আপোনালোকে শুনিছে কি কি পেৰপেৰাই আছে। মোৰ মাতটো আহিছে নে নাই মই সেইটো গম পোৱা নাই, ই টিভি লগাই থৈছে। চাউণ্ডটো কমাই দিয়া, ভাত বনাবলৈ যাম বাৰু, যোৱা নাই। চিম্পল হ'ব, আজি মাটি দালি বনাম পিছে দেই। মাটি দালি, ঔটেঙা দি আৰু বোলে কোমোৰাও দিব লাগে লগত। মই কিন্তু এনেকৈ খাই পোৱা নাই, এওঁহে কৈ থৈ গৈছে বনাবলৈ, বনাব লাগিব। গতিকে বাৰু যি হওক, ভিডিঅ'টো ইমানখিনিলৈকে যদি চাই ভাল পাইছে এটা লাইক কৰি দিব আৰু পিছৰখিনি চাই থাকক মই কি কি কৰোঁ। এইটো হৈছে ভিটামিন চি টেবলেট, এওঁ আনি দিছে টুকটুককে মোকে খাবৰ কাৰণে। ভিতৰত থাকক যদিও বোলে খাই থাকিবি দুয়োটা এনেকৈ বুলি। আৰু সকলোৱে জানে ভিটামিন চিটো কৰোণা ভাইৰাছৰ কাৰণে ভাল লাগে আচলতে মানুহৰ গাত। আৰু টুকটুকে খাই খুব ভাল পায়, একদম মৰ্টন চুব দি চুবায়। আৰু এয়া ধ্ৰুৱক মই শুৱাবলৈ লৈছোঁ এতিয়া, কিমান দেৰি লাগে নাজানো। আৰু আধা ঘণ্টা সময় যুঁজি যুঁজি এয়া শুলেহি। আৰু টুকটুকক দিছোঁ আপেল খাবলৈ, তাৰপিছত মই যাওঁ ভাত বনাবলৈ। আৰু চাওক বিস্কুট আনি কেনেকৈ খাই আছে দিছে, গোটেই পেকেট আনি লৈ।
এতিয়া বনাবলে লৈছো দাইল মাটি দাইলখিনি ভালদৰে ধুই ললো যিমান পাৰো বাকলি এৰাই ললো কিন্তু ইয়াত হৈছিল বাৰু আৰু এতিয়া ইয়াতে দিম মই কুমুৰা আৰু ঔটেঙা লগতে জুখমতে নিমখ আৰু হালধি এখিনি দি প্ৰথমে প্ৰেছাৰ মাৰি লম দাইলখিনি হিজালৈকে প্ৰেছাৰ মাৰি লম তাৰপিছত মই তেল মাৰিম পিঁয়াজ আৰু নহৰু দি আৰু এয়া মাছ মাছখিনি বাছি লওঁ এতিয়া ইয়াতে ঢেৰ মাছ আছে এইকেইটা হৈছে কাৱৈ মাছ অকণমান নিমনি কাৱৈ তিলা এইটো তোৰা মাছ নে কি কয় এইটো হৈছে পুঠি মাছ আৰু এইজনী কুঁহি চাগে মই ভালকৈ চিনি নাপাওঁ এইখিনি বাছি লওঁ এতিয়া মাছকেইটা বাছি হ'ল এতিয়া এইটো খাবলৈ আনিছোঁ আচলতে গৰম উঠিছে দেই এইটো অনা আজি তিনিদিনমান হ'ল আনি দিলে তিনিদিনমানে হ'ল আনি দিয়া কিন্তু মই পিছত খাম বুলি থৈ দিলোঁতো আজিলৈকে খোৱা হোৱা নাই কালি ফ্ৰিজত দেখি বকিলে বোলে সজাবলৈ আনিছোঁনে খাবলৈ আনি দিছিলোঁ বুলি সেইকাৰণে ভাবিছোঁ খাই লওঁ ভিটামিন চি বোকাখাটত এতিয়া মাৰাত্মকভাৱে বাঢ়িছে কৰোণা গতিকে এওঁ মানে অকণমানটোৰ কাৰণে আচলতে ভয় কৰে গতিকে ভিটামিন চিযুক্ত খাদ্য আমাক যোগান ধৰি আছে দুইটাকে খাবলৈ টেষ্টি দেই মাছ বাছি থাকোঁতে কথা এটা মনত পৰিলে একদম মানে হাইস্কুল লেভেলৰ কথা তেতিয়া মাছ কেনেকৈ বাছে মাংস কেনেকৈ কাটে নাজানিছিলোঁ আচলতে নাজানিছিলোঁ মানে কি কৰিবলগীয়া পৰা নাছিলে তেতিয়া আমি কলনীত আছিলোঁ পেপাৰ মিল কলনীত জাগিৰোডৰ আৰু তেতিয়া কাম কৰা মানুহ আহে ঘৰলৈ আমি মানে কি খোৱা কাপ গিলাচকেইটাও টেবুলৰ পৰা নিবলগীয়া হোৱা নাছিলে বহি বহি খোৱা জাতৰ আছিলোঁ আৰু তেতিয়া সময়ত মোৰ কি হয় মাছটো বা মাংস চাংস যদি আনে চুবলৈও বহুত ভয় লাগে মৰা মাছেই হওক লাগিলে মুৰ্গী আনে দেউতাই চুবলৈ কয় মোৰ চুবলৈ ভয় লাগে কিজানি জি উঠে কিয় নাজানো এতিয়াও মোৰ জীয়া বস্তু চুবলৈ বহুত ভয় লাগে মই এতিয়া মুৰ্গী হাঁহ এইবোৰ যদি জিন্দা আছে মই কেতিয়াও চুব নোৱাৰোঁ কেতিয়াও ধৰিব নোৱাৰোঁ বহুত ভয় লাগে মোৰ কিয় নাজানো তেতিয়া কিন্তু মৰা বস্তুকেইটালৈও ভয় লাগিছিলে মাছ বচাটো দূৰৰে কথা মানে মাছটো চুবলৈও ভয় লাগে আৰু বাচিবলৈতো ধৰিবই নাজানো কেনেকৈ কিন্তু এতিয়া চব কামেই কৰোঁ ঘৰখনৰ সমস্ত কাম কৰোঁ মই এতিয়া বিয়াৰ পাছত চব শিকিলোঁ আচলতে সেইটো মোৰ ক্ষেত্ৰতে নহয় চব ছোৱালীৰ ক্ষেত্ৰতে হয় বুলি মই ভাবোঁ কাৰণ মাকৰ ঘৰত সকলো ছোৱালী ৰাণী হৈয়ে থাকে গিৰিয়েকৰ ঘৰত অহাৰ পাছতে নকৰাণী হয় আৰু আচলতে এইটো হ'বও লাগিব কাৰণ বোৱাৰীজনীয়ে যদি ঘৰখনৰ কাম নকৰে কৰিব কোনে নহয় জানো ঘৰখনৰ সেই বুলি ঘৰখনৰ কাম কৰাটো চাকৰ বুলি বা নকৰাণী বুলি নকয় সাধাৰণতে মই কিন্তু এতিয়া ভাল পাওঁ সঁচাকৈ কৰি গোটেই ঘৰখনৰ কাম কষ্ট হয় যদিও মোৰ ভাল লাগে নিজ হাতেৰে চব কাম কৰি যেতিয়া হয় মানে ভাল লাগে এনেই চাই ভাল লাগে আৰু মাছ বাছি থাকোঁতে সেইবোৰে মনত পৰিলে তেতিয়া সেই তেতিয়াৰ দিনৰ কথাবোৰ নষ্টালজিক হৈ গ'লোঁ অলপ সময়ৰ কাৰণে আৰু সেয়ে ভাবিলোঁ যে কথাখিনি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এতিয়া কিন্তু মই চব কৰোঁ মাছো বাছোঁ মাংসও কাটোঁ আৰু সঁচা কথা ক'বলৈ গ'লে এওঁতকৈ বেছি ভালকৈ মই মাংস কাটিব পাৰোঁ এতিয়া এওঁ কাটিবলৈ সময়ত কোনফালৰ পৰা কাটোঁ কেনেকৈ কাটোঁ কৰি থাকে আৰু মই দেখি থাকিলে মানে কুটকুটাই থাকে গতিকে দিয়া তুমি ময়ে কাটোঁ দিয়া বুলি মই কাটি দিওঁ আৰু পাৰোঁ কাটিব বাৰু নোৱাৰা নহয় সেয়ে কিছুমান মানে কি হয় পৰিস্থিতিৰ সাপেক্ষে আমি সলনি হ'ব লাগিব আচলতে হ'ব লাগে আৰু প্ৰতিজনী ছোৱালীয়ে হয় বুলি মই ভাবোঁ কাৰণ মাকৰ ঘৰত কোনো ছোৱালীয়ে কাম নকৰে কোনোজনী মাকেই কাম কৰিবলৈ নিদিয়ে আমাকো আগতে মায়ে কাম কৰিব দিয়া নাছিলে শিকায় কিন্তু চব কামেই শিকায় আজি ঘৰটো মুচি চাচোন কেনেকৈ মুচে ঝাৰুডাল দি চাচোন কেনেকৈ দিয়ে শিকাইছিলে কিন্তু এইটো নহয় যে তই কৰিবই লাগিব এইটো কাম তেনেকৈ কোনোদিন কৰা নাছিলে আৰু সকলো ছোৱালীকে হয়তো তেনেকৈ কৰে কাৰণ গিৰিয়েকৰ ঘৰত গৈতো কাম কৰিবগৈ লাগিব গতিকে ঘৰত থকাকেইদিন আৰামত থাক সেইটো সকলো মাকেই ভাবে কিছুমান কথা কেতিয়াবা মনত পৰে সঁচাকৈ আৰু একদম অতীতলৈ ঘূৰি যাবলৈ মন যায় তেতিয়া সেই সময়লৈ আপোনালোকৰো হয় চাগে নহয় জানো তেনেকুৱা বাৰু বাদ দিওঁ এতিয়া যাওঁ মাছখিনি ফ্ৰাই কৰি লওঁ এওঁ অলপ পাছত আহিবই খাবলৈ ভিডিঅ'টো চাই থাকক বাৰু আৰু কি কি দেখাওঁ আৰু এয়া দাইলখিনি তেল মাৰিলোঁ খাবলৈ কিন্তু বেয়া হোৱা নাছিলে দেই ভালেই লাগিলে খাই আৰু এতিয়া লৈছোঁ মাছ ফ্ৰাই কৰিবলৈ
तेल गरम हमें दिल गरम हर लगे माँकटा फ्राई कर ललो माँ फ्राईनो कि देखाम सकुए जाने दुपरिया खा ब उठिल और पाचबेला ध्रुव नोह देखी तक अक खेला ललो इतर एने के समय पार कर भल लगे के आरु एया हंधिया नामिले एतिया पर्दा सर्दा भोर टानी दिउँ मय खिड़की किखन नेमारु हंधियाते बर गरम हो जाय नहले रूम तो। हेलो फ्रेंड्स एतिया हंधिया होल आरु छटा बजिबो होल चाह बनाउके तके भाबिसु चाहर लगत कि खाऊं भाबिए पनाय को किबाटा खाऊं खाऊं लागिसे किन्तु कि खाऊं बनाउगे कि खाऊं देखाम बर अपना लोक एक दुटा पड़ी तैने के हार दुटा हार पा मोटे एटाए खाली अलग भावजुरी आज डांगरटे जाऊँ ते चाह बनाओगे अपना चाय थी बनाओ बार चाहर लगता देखा निश्चय सो गाइस चाह बनाल कि बनम कि बनम भाभी एक नपाल तुक तुक ब्रेड टोस्ट कर दिल्ली बटार कि बोले आज गाखी चाह खा मोरपा तक गाखी चाह दी मैं लिखिल बुट भजा बुट कटाम तय रखी सीकटा के भाजी ललो पिंज दी पिंज जलकिया दीता मिठाई पानी थो आसे और चाह चाह बनाल मसाला चाह मसाला चाह मैं इतना मैं लम इलाची दालचिनी तेजपात और आदा गोटेखी दूँ विराट टेस्टी लगे इनके खा जो अपने खा ना एबार खा सब सन्ध्या समय एने सहकप पाले और एक ना खूब धुनिया है खाने राति भात सज बनाबले आनिले आज मुर्गी मांग कले जालुकिया बनाबा गए मुर्गी मांग जालुकिया जीतु इतना मैं एक को मसला यूज नको अक जीरा और जालुक दिम प्रथम तलखनी गरम हम दिल तल गरम होते दिल तेजपात तार पद दिल दो डाँगर सजर पिंज जीत जोल बनम गए पिंज अलग सरक जोल भल हम और पिंजी रंगसुआ हर लगे आदा नहर बटा दिल ते मैं आदा नहर पिंज बटी दी मैं खुंदी दिल्ली कसा गंध जो पास माँस दीम মাংখখিনি মই এঘন্টা মান আগতে মেরিনেট কৰি থৈছিলো নিমখ হালধি জিৰা আৰু আধা চামুচ জালুক দি পলাই এতিয়া এখিনি ভালদৰে ফ্রাই কৰি লম পানী অকণ অকণ মাঝে মাঝে ঢালি আছো যাতে মছলাখিনি লাগি না যায় আৰু এখিনি ফ্রাই হোৱাৰ পাছত দিলু আলু আলুখিনিও তেনেকৈ ফ্রাই কৰি লম তাৰ পিছত জুখমতে পানী দি দিম জুলৰ কাৰণে আৰু জুলখিনি উতলি যেতিয়া ঘন হ'ব সব ভিজি যাব এতিয়া নমোৱাৰ পাঁচ মিনিটমানৰ আগতে মই এক চামুচ সম্পূৰ্ণ এক চামুচ একদম জালুক দি দিম জালুকৰ গুড়ি দিম একচুৱেলি আৰু এখিনি উতলাই পেলাই পাঁচ মিনিটৰ পাছতে নমাই থৈ দিম আৰু মোৰ মুৰ্গী মাংসৰ জালুকীয়া ৰেডি হৈ যাব আৰু লগত আছে ৰুটি সদায় আমি ৰুটি খাওঁৱেই গতিকে আজিও ৰুটি আমি শুকান ৰুটি খাওঁ আৰু টুকটুকলে সদায় আলু পৰঠা বনাব লাগে গতিকে মাংসৰ পৰা আলু টুকুৰা কাঢ়ি লৈ পিটিকি পেলাই তেনেকৈ ভৰাই পেলাই বনাই দিওঁ তাক আলু পৰঠা আৰু এয়া টুকটুকৰ আলু পৰঠা লগত হি কচক খাব মানে আমঠু গিডকৰ এই গিডকৰ খাওঁতে কচক কচক কৰে কাৰণে হি তাৰ নামটো দি থৈছে কচক বুলি ই কিন্তু মাছ মাংস নেখায় আৰু আমাৰ এয়া মাংসৰ লগতে মই গাজটিঙাৰ জলকীয়া আচাৰ লৈ লৈছোঁ আৰু দুটুকুৰামান কেঁচা নহৰু যিহেতু গেছ চেছ হৈ যাব পাৰে ৰাতি সেইটো কাৰণে এতিয়া খাবলৈ লৈছোঁ আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ যদি চাই অকণমান ভাল পালে তেন্তে লাইক এটা কৰি দিব আৰু যদি আপুনি মোৰ চেনেলটোত নতুন হয় তেন্তে প্লিজ মোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব লগতে ৰুমি জাখল বুলি মোৰ যিটো ফেচবুক পেজ আছে তাতো আপোনালোকে মোক ফ'ল' কৰি ল'ব পাৰে আৰু নতুন এটা দিন লৈ আপোনালোকৰ মাজলৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ তেন্তে নমস্কাৰ।